लागिले डिंगी काटि जाओ मैं क्या नकरो शेरिश काट सकता है मगर झुकेंगे नहीं হয়তো কথাৰ বাবে মই মৃত্যুবৰণ কৰিব পাৰো আই উইল ডাই ফৰ ট্ৰুথ আই এম ৰেডি টু ডাই ফৰ ট্ৰুথ হসা কথা কোৱাৰ বাবে মই পিছুৱাই নাহো আই উইল ফাইট ফৰ জাস্টিস টিল মাই লাষ্ট ব্ৰেথ লাগিলে যি পৰিৱেশৰে সৃষ্টি নহওক মই কেয়াৰ নকৰো হোৱাট এভাৰ মে বি দি কনচিকুৱেঞ্চেছ আই ডণ্ট কেয়াৰ শৰীৰত শেষ উশাহটোলৈকে মই ন্যায় আৰু সত্যৰ বাবে যুঁজ দি যাম শেষ নিশ্বাস থকালৈ মই ন্যায়ৰ হকে যুঁজ দিম সত্যৰ হকে যুঁজ দিম এই মন্তব্য বিধায়ক চেয়াৰমেন আলীৰ হয় পুনৰ চৰ্চাত বাঘবৰৰ এইগৰাকী বিধায়ক চেয়াৰমেন আলী জেলৰ পৰা মুকলি আকাশৰ তললৈ আহিয়েই আকৌ এবাৰ চেয়াৰমেনৰ হুংকাৰ সত্যৰ বাবে সদায়ে আপোচবিহীনভাৱে সংগ্ৰাম কৰি যাব বুলি উল্লেখ কৰি যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু বুলি কয় চেয়াৰমেন আলীয়ে কেৱল ইমানেই নহয় বিধায়ক চেয়াৰমেন আলীৰ মন্তব্য দুমাহ জেলত থকাৰ বাবে সমষ্টিবাসীয়ে দুখ পাইছে মোৰ বাবে বহুত মাতৃভগ্নীয়ে ৰোজা ৰাখিছে মই চৰম পৰিণতিৰ বাবেও সাজু হৈ আছো I will die for truth. I am ready to die for truth. Now, মই এটা কথাই কলো I will fight for justice till my last breath. হেক নিশ্বাস থকালৈ মই ন্যায়ৰ হকে যুঁজ দিম সত্যৰ হকে যুঁজ দিম আৰু এই সত্যৰ হকে যুঁজ দিবলৈ যাওঁতে ন্যায়ৰ হকে যুঁজ দিবলৈ যাওঁতে হোৱাট এভাৰ মে বি দি কনচিকুৱেঞ্চেছ আই ডণ্ট কেয়াৰ যদি মোৰ ৰাইজে বিচাৰে যে এনেকৈ তুমি মুখ বন্ধ কৰি ৰাখিব লাগে এইবোৰ কথা ক'ব নালাগে তেতিয়াহ'লে মই ৰাজনীতি ত্যাগ কৰিম মই এটা কথাই অসমবাসীক জনাব খোজোঁ যে মই আই ষ্টেণ্ড ফৰ ট্ৰুথ আই উইল ষ্টেণ্ড ফৰ ট্ৰুথ মই সত্যৰ কাৰণে মোৰ যুঁজ অব্যাহত থাকিব সংগ্ৰাম অব্যাহত থাকিব আৰু যদি ৰাইজে বিচাৰে যে হয় শ্বেৰমানে সদায় সত্যৰ কাৰণে যুঁজ দিব লাগে তেতিয়াহ'লে মোক প্ৰতিনিধি হিচাপে ৰাখিব যদি মোৰ ৰাইজে অন্য বিকল্প ভাবে তেতিয়াহ'লে মই ৰাজনীতিৰ পৰা আঁতৰি যাম মই এতিয়া প্ৰথম মোৰ প্ৰায়ৰিটি হ'ল সমষ্টিবাসীৰ লগত দেখা কৰা বহুত সমষ্টিবাসী যথেষ্ট দুখ পাইছে মই জেলত দুমাহ থাকিলোঁ সমষ্টিবাসীৰ লগত দেখা সাক্ষাৎ কৰা বহু মানুহ আহিছে কিন্তু বহুত দৰিদ্ৰ খেতিয়ক দৰিদ্ৰ মানুহখিনি মোৰ ওচৰত আহিব পৰা নাই বহুত মাতৃ ভগ্নীয়ে মোৰ কাৰণে ৰোজা ৰাখিছে প্ৰাৰ্থনা কৰিছে মোৰ এতিয়া টপ মষ্ট প্ৰায়ৰিটি হ'ল মই সমষ্টিত গৈ এই দৰিদ্ৰ জনগণৰ লগত দেখা কৰা মাতৃ ভগ্নীসকলৰ লগত দেখা কৰা তাৰপিছত বাকী কথা আহিব মই এটা কথাই আকৌ এবাৰ কৈছোঁ যে I shall fight for justice. I shall fight for truth. Whatever may be the consequences. Shirish kat shakta hai magar jhukenge nahi. Aru yar sarom porinoti hobo pare mor rajniti tyag. Hetu hobo pare. Noy jodi mor raijor logot mot binimoy kori moi hottor hoke juj di joatu tekhet hokole samarthan koren nai. মই সত্যৰ হকে ন্যায়ৰ হকে সংগ্ৰাম কৰাটো তেখেতসকলে সমৰ্থন কৰে নাই ৰাইজে মোৰ মূল প্ৰতিবাদ্য বিষয় যদি 51% মানুহে বিচাৰে যে নাই আপুনি সত্যৰ হকে যুঁজ দি যাওক মোক বন্ধ নকৰিব তেতিয়াহ'লে মই ৰাজনীতিত ডেফিনেটলি থাকিম ৰাইজে মোক বিধায়ক বনাই যি বনাই ৰাইজৰ প্ৰতিনিধি হিচাপে ৰাখিব যদি দেখা যায় যে গৰিষ্ঠ সংখ্যক মানুহে বিচাৰিছে যে আপুনি মোক বন্ধ কৰক সত্যৰ হকে সংগ্ৰাম বন্ধ কৰক তেনে প্ৰেক্ষাপটত মই ৰাজনীতি ত্যাগ কৰোঁ তদুপৰি শীঘ্ৰে কংগ্ৰেছৰে সম্পৰ্ক বিচ্ছিন্ন হোৱাৰ দিশত বিধায়ক চেয়াৰমেন আলীৰ কংগ্ৰেছ নেতৃত্বৰ প্ৰতি এক প্ৰকাৰ নাৰাজ বিধায়ক চেয়াৰমেন আলীয়ে কংগ্ৰেছৰ বিকল্পৰ কথাও চিন্তা কৰা বুলি মন্তব্য কৰি উপনিৰ্বাচনৰ ভয়তে কংগ্ৰেছে বহিষ্কাৰ কৰা বুলি অভিযোগ উত্থাপন কৰে
দলৰ পৰা মোক শোকজ কৰিছে, সাসপেনশন কৰিছে, এইবোৰলৈ মোৰ কোনো আক্ষেপ নাই। হয়তো দলীয় সিদ্ধান্ত আছিলে, হয়তো বাই ইলেকশ্যনৰ কাৰণে কম্পালশ্যন আছিলে, গতিকে সাসপেনশ্যন বা শোকজ এইবোৰ কথালৈ মোৰ কোনো ধৰণৰ ক'বলগীয়া একো নাই। কিন্তু এটা কথাত মই যথেষ্ট দুখ পাইছোঁ, সেইটো হ'ল মোৰ কংগ্ৰেছ দলৰ হাইকমাণ্ডে মোক হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট বুলি কৈছিল আৰু এই কথাষাৰে মোক যথেষ্ট ব্যথিত কৰি তুলিছিল। মই সমষ্টিবাসীৰ লগত গৈ দেখা সাক্ষাৎ কৰিম, ইয়াৰ পিছত মই কংগ্ৰেছ হাইকমাণ্ডৰ লগত দেখা সাক্ষাৎ কৰিম, তাৰপিছতহে মই স্থিতাৱস্থা বাহাল ৰাখিম নে পৰিৱৰ্তিত পৰিস্থিতিত বিকল্প চিন্তা কৰিম, সেইটো সিদ্ধান্ত পিছত হ'ব। নিজৰ স্থিতিত অটল এইগৰাকী বিধায়ক শ্বেৰমান আলীৰ এই অভিযোগৰ প্ৰত্যুত্তৰ কংগ্ৰেছ নেতৃত্বই কেনেদৰে দিয়ে সেয়া হ'ব লক্ষণীয়। নিউজ টেক্স ৰিপৰ্ট, টাইম 8।